Hi guys, welcome back to my YouTube channel Coach Injun. Sotosoti hokol, aji tomalokor sorole agborhai loisu unnati maths-or video aru jim ei video to discuss korim class 8 maths textbook-or 16.1 onuhilonir 4 number part. ইতিমধ্যে আমি এইটো অনুশীলনীৰ আগৰ তিনিটা পাৰ্টত ইয়াৰ এক নম্বৰো যিমানকেইটা অংক আছে গোটেইকেইটা সমাধান কৰিবলৈ চেষ্টা কৰিছোঁ আৰু দুই নম্বৰৰ আমাৰ প্ৰথম অংকটোৰ লগে লগে আমি এইকেইটা কেনেকুৱা ধৰণে সমাধান কৰিব পাৰোঁ তাৰ নিয়মখিনি আমি শিকিছোঁ গতিকে যদিহে এতিয়ালৈকে পাৰ্টকেইটা চোৱা নাই তেন্তে চাই ল'ব আৰু গোটেইখিনি ভালদৰে বুজি ল'বলৈ চেষ্টা কৰিবা আৰু যে মে ভিডিঅ'টোত ইয়াৰ আমাৰ দুই নম্বৰ যিটো শেষ অৰ্থাৎ পাঁচ নম্বৰৰ সংখ্যা আছে সেইটো আমি ইয়াত আলোচনা কৰিম যে সেইটো আমি কেনেকুৱা ধৰণে চাৰিৰে ছয়ৰে আঠেৰে আৰু এঘাৰৰে বিভাজ্য হয়নে নহয় পৰীক্ষা কৰিব পাৰোঁ ছাত্ৰ-ছাত্ৰীসকল তোমালোকৰ কেইটাৰ্থে জনাব বিচাৰিছোঁ যে আমি ইয়াৰ আগৰ যিটো পাৰ্ট আছিল অৰ্থাৎ যিটো তিনি নম্বৰ পাৰ্ট আছিলে সেই তিনি নম্বৰ পাৰ্টত চাৰি ছয় আঠ আৰু এঘাৰৰে কোনো এটা সংখ্যা কি নিয়মত আমি বিভাজ্য হয় বা নহয় সেইটো আমি বিচাৰিব পাৰোঁ সেইটো ডিছকাছ কৰিছোঁ গতিকে যদি এতিয়ালৈকে ভিডিঅ'টো চোৱা নাই তেন্তে চাই ল'ব আৰু বুজি ল'বলৈ চেষ্টা কৰিবা ওপৰত আই যিটো আমাৰ আইকন আছে তাত আমি লিংকটো দি দিছোঁ এতিয়া আমি ইয়াত অংকটো সমাধান কৰিম দুই নম্বৰ যিটো পাঁচ নম্বৰ আৰু পাঁচ নম্বৰ যিটো সংখ্যাটো আছে প্ৰথমতে আমি সেই সংখ্যাটো লিখি লৈছোঁ গতিকে এই সংখ্যাটো আমি প্ৰথমতে চাৰিৰে বিভাজ্য হয়নে নহয় চাম আৰু চাৰি বিভাজ্যতাৰ নিয়মতে আমাৰ সংখ্যাটোৰ পিছৰ ফালৰ অৰ্থাৎ শেষৰ ফালৰ পৰা একক আৰু দশকৰ স্থানত থকা অংক দুটাই যিটো সংখ্যাৰ সৃষ্টি কৰিছে সেই সংখ্যাটো চাৰিৰে হৰণ যায়নে নাযায় আমি সেইটো চাব লাগিব আমি প্ৰথমতে বাক্য লিখিছোঁ যে চাৰিৰে বিভাজ্যৰ বা বিভাজ্যতাৰ পৰীক্ষা পৰীক্ষাটোত আমি কি কৰিম ইতিমধ্যে উল্লেখ কৰিছোঁ যে আমাৰ ইয়াত যিটো 32 এটা সংখ্যা গঠন আছে তাক আমি চাৰিৰে হৰণ কৰি চাম হৰণ কৰিলে আঠবাৰ যে 32 আমি জানো গতিকে আমি এইটো কথা গম পালোঁ যে উপৰোক্ত যিটো সংখ্যা সেইটো চাৰিৰে বিভাজ্য হয় তাৰপিছত আমি এই সংখ্যাটো আকৌ এতিয়া ছয়ৰে বিভাজ্য হয়নে নহয় সেইটো পৰীক্ষা কৰিম গতিকে ছয়ৰে বিভাজ্য হয়নে নহয় চাবলৈ প্ৰথমতে আমি লিখি লৈছোঁ যে ছয়ৰে বিভাজ্যতা পৰীক্ষা এতিয়া আমি ছয়ৰে বিভাজ্য হয়নে নহয় ইতিমধ্যে আমি নিয়ম ঠিকেই আহিছোঁ যে তিনি আৰু দুইৰে যদি দুইটাৰে এটি বিভাজ্য হয় তেন্তে ছয়ৰে বিভাজ্য হ'ব আৰু উপৰোক্ত সংখ্যাটো দুইৰে বিভাজ্য হয় কাৰণ ইয়াৰ যিটো একক স্থানৰ অংক সেইটো আছে দুই তাৰপিছত এইটো আমাৰ তিনিৰে বিভাজ্য হয়নে নহয় চাবলৈ হ'লে আমি গোটেইকেইটা সংখ্যাৰে যিমানকেইটা অংক আছে গোটেইকেইটা আমি যোগ কৰিম বা ইয়াৰ যিটো সমষ্টি আমি সেইটো উলিয়াম গতিকে আমি গোটেইকেইটা ইয়াত যোগ কৰি দিম দুই একে তিনি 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 ছয় আঠাইছৈ চৈধ্য চৈধ্যই নয় তেইছ তেইছৰ লগত তিনি যোগ কৰিলে ছাব্বিছ ছাব্বিছৰ লগত দুই যোগ কৰিলে আঠাইছ গতিকে আমাৰ ইয়াত যিটো যোগফল হ'ব সেইটো আমাৰ আহিব টুৱেণ্টি এইট যিহেতুকে আমাৰ যোগফল টুৱেণ্টি এইট আহিল টুৱেণ্টি এইটক আমাৰ তিনিৰে হৰণ যায় নে নাযায় আমি চাম গতিকে আমি হৰণ কৰিলে ইয়াত নবাৰ যাব সাতাইছ হ'ব সাতে এক ৰ'ব যিহেতু সাতে এক ৰ'লে আমি সেইটো কথা গম পালোঁ যে যিটো আমাৰ সমষ্টি সেইটো তিনিৰে বিভাজ্য নহয় আৰু যিহেতুকে উপৰোক্ত সংখ্যাটো দুইৰে বিভাজ্য হয় কিন্তু তিনিৰে বিভাজ্য নহয় সেয়েহে আমি এইটো কথা লিখিব পাৰোঁ যে উপৰোক্ত যিটো সংখ্যা সেইটো ছয়ৰে বিভাজ্য নহয় তাৰপিছত আমাৰ নেক্সট নিয়মটোত এইটো আমি আঠেৰে বিভাজ্য হয়নে নহয় সেইটো আমি চাব লাগিব গতিকে প্ৰথমতে লিখিছোঁ যে আঠেৰে বিভাজ্যতাৰ পৰীক্ষা গতিকে আঠেৰে বিভাজ্যতাৰ পৰীক্ষাৰ বাবে আমি প্ৰথমতে কি কৰিম উপৰোক্ত যিটো সংখ্যা আছে এই সংখ্যাটোৰ প্ৰথম তিনিটা অৰ্থাৎ একক দশক আৰু শতকৰ স্থানত থকা অংককেইটা যিটো সংখ্যাৰ সৃষ্টি কৰিছে অৰ্থাৎ 932 সেইটোক আমাৰ আঠেৰে হৰণ যায় নে নাযায় সেইটো চাম গতিকে 932 আমি আঠেৰে যদিহে হৰণ কৰি দিওঁ আঠেৰে নক এবাৰ গ'ল তলত এক থাকিল তলত থ্ৰীটো নামিল অৰ্থাৎ থাৰ্টিন হ'ল থাৰ্টিনক আঠেৰে আকৌ এবাৰ যায় সাতে থাকিল আমাৰ পাঁচ তলত নামিল দুই গতিকে আঠেৰে বাৱানক আমাৰ কিমানবাৰ হৰণ যাব ছয়বাৰ যাব আঠ ছয়গুণ আঠচল্লিছ সাতেৰ চাৰি অৰ্থাৎ আমি এইটো কথা বুজিলোঁ যে আঠেৰে যদিহে আমি 932 হৰণ কৰোঁ তেন্তে আমাৰ দুই বাকী চাৰি বাকী ৰৈ যাব আৰু যিহেতুকে চাৰি বাকী ৰৈ যাব এইটো আঠেৰে বিভাজ্য নহয় তাৰপিছত আৰু এই সংখ্যাটোৱে আমাৰ এতিয়া এঘাৰৰে বিভাজ্য হয়নে নহয় আমি সেইটো পৰীক্ষা কৰিব লাগিব আৰু এঘাৰৰে বিভাজ্য হয়নে নহয় আমি সেইটো পৰীক্ষা কৰিবলৈ হ'লে আমি কি নিয়ম অৱলম্বন কৰিম সেইটো আমি আগৰ ভিডিঅ'টো ডিছকাছ কৰিছোঁ তথাপিও আমি এবাৰ ইয়াত উল্লেখ কৰিম যে ইয়াৰ সংখ্যাটোত থকা অযুগ্ম স্থানত থকা অংককেইটাৰ যোগফল আৰু যুগ্ম স্থানত থকা অংককেইটাৰ আমি যোগফলটো উলিয়াওঁ ইয়াত অযুগ্ম স্থানত থকা অংককেইটা আমি ইয়াত চিন দিছোঁ ৰাইট চিন দিছোঁ গতিকে আমি প্ৰথমতে কি কৰিম যুগ্ম স্থানত থকা আমি অংককেইটা যোগ কৰিম অৰ্থাৎ দুই যোগ
মই ইয়াত আমি লিখি দিম যে যুগ্ম স্থানত থকা অংকৰ সমষ্টি গতিকে যুগ্ম স্থানত থকা অংকৰ সমষ্টি আমাৰ ইয়াত 2 যোগ 8 সেইটোকে আমি যুগ্মকেইটা চিন দিছিলোঁ গতিকে বাকী দুবাকেইটা যোগ হ'ব যুগ্ম হ'ব যোগ 3 আৰু গোটেইকেইটা যোগ কৰিলে আমি পাম 13 তাৰপিছত যেতিয়া আমি অযুগ্ম অংকগিটাৰ সমষ্টি উলিয়াম গতিকে অযুগ্ম অংকগিটা আমাৰ সমষ্টি উলিয়াবলৈ প্ৰথমতে আমি পাকটো লিখি লৈছোঁ যে অযুগ্ম স্থানত থকা অংকৰ সমষ্টি আৰু অযুগ্ম স্থানত আমাৰ আছিল 1 3 9 আৰু 2 আৰু গোটেইকেইটা যোগ কৰিলে আমি পাম 15 আৰু এতিয়া যদিহে আমি ইয়াত আমি যুগ্ম স্থানত থকা অংককেইটাৰ সমষ্টিৰ পৰা যুগ্ম স্থানত থকা অংককেইটাৰ সমষ্টিটো বি কৰোঁ তেন্তে আমি এনচাৰটো পাম -2 আৰু যিহেতুকে আমি ইতিমধ্যে নিয়মত পাইছিলোঁ যে আমাৰ যিটো ইহঁতৰ মাজত যিটো পাৰ্থক্য সেইটো শূন্য বা 11ৰে হৰণ হ'ব লাগিব তেতিয়া সেইটো 11ৰে বিভাজ্য হ'ব আৰু ইয়াত -2টো আমাৰ শূন্য বা 11ৰে বিভাজ্য নহয় বাবে এইটো আমাৰ কি নহয় 11ৰে গোটেই সংখ্যাটো বিভাজ্য নহয় সেই বাক্যটো আমি ইয়াত লিখি দিছোঁ গতিকে আশা ৰাখিম ছাত্ৰ ছাত্ৰীসকল তোমালোকে আজি সমাধান কৰা এইটো অংক অতি ভালদৰে বুজি পালা ইয়াৰ 2 নম্বৰ যিটো আমাৰ 3 নম্বৰ 4 নম্বৰ 5 নম্বৰ সংখ্যাকেইটা আছে সেইকেইটা তোমালোকে নিজে কৰিবলৈ চেষ্টা কৰিবা ইয়াৰ পিছত বাকী যিখিনি অংক আছে সেইখিনি অংক তোমালোকৰ ওচৰলৈ সোনকালে আগবঢ়াই লৈবলৈ চেষ্টা কৰিম যদিহে ভিডিঅ'টো চাই ভাল লাগিল তেন্তে প্লিজ ভিডিঅ'টো লাইক কৰি দিবলৈ নাপাহৰিব আৰু যদিহে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটোত প্ৰেছ কৰি দিব ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বি এলাৰ্টটো ছেভ